সীমা হাসাওত আকৌ ফুলিল পদুম। হাফলঙৰ যে কাউণ্টিঙৰ বাহিৰৰ এনেধৰণে যথেষ্ট লোক ভিৰ কৰিছে, তেখেতসকল বিভিন্ন দলৰ সমৰ্থক। মই সুধিম, আপোনাক কাহা চে আয়া হে? কাউতে কাউতে হ্যাঁ। কিসকা সাপোর্টাৰ? বিজেপিকা বিজেপিকা হ্যাঁ। জিতা হে হয় মাহৰৰ পৰা আহিছিলে বিজেপি সাপোর্টাৰ, জয়লাভ কৰিছে। আমি আৰু অকণমান ভিতৰলৈ যাম। আপোনালোকে আপোনালোকৰ কেন্দ্ৰীয় দম্পায়ন ঠাচনৰ কাৰণে আহিছে? डनफाइनन थाउसेंड जी हम लोग का कैंडिडेट है। ओ हफलुंग से जीत हासिल किया है, बहुत अच्छा लगा, बहुत खुशी है, आज में बहुत खुशी लगा। ডংপানন থাউজেন্ড জিতা আহিছিলে, খুশি লাগা বুলি কৈছে। আৰু এই মুহূৰ্তত আমি জনাই আছো যে হাফলং সমষ্টিত ডংপানন থাউজেন্ড জিকিছিলে। তেওঁ ইয়াৰ আগতে ভাইচ চেয়াৰমেন আছিলে, জিলা সভাপতি আছিলে, হামৰি সমষ্টিৰ পৰা জয়লাভ কৰিছিলে। আৰু হাফলং সমষ্টিত আমি জয়ন্ত আপোনাক জনাইছো যে ইয়াত চাৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা আছিলে। ডংপানন থাউজেন্ড আছিলে বিজেপিৰ পৰা, আৰু ইয়াত ডেনিয়েল লাংথাছা আছিলে, আটিং জেমি আছিলে, আৰু মায়ানন খেমফ্ৰাই আছিলে। গতিকে চাৰিজন কেণ্ডিডেটৰ মাজত আজি ডংপানন থাউজেণ্ডে এক নম্বৰ স্থান লাভ কৰি জয়লাভ কৰিছে। বিজেপিৰ দখললৈ গ'ল পুনৰবাৰ ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ। পুনৰ বিজেপিৰ দখলত ডিমা হাসাও। উন্নয়ন আৰু বিকাশৰ শ্লোগানেৰে পৰিষদ গঠন কৰিব বিজেপিয়ে। 28 আসনযুক্ত ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদৰ 22খন আসনৰ ফলাফল ঘোষণা হ'ল। আৰু তাৰ পিছতে এতিয়া ডিমা হাসাওত চৌদিশে আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে। নিৰ্বাচনী ফলাফল ঘোষণা কৰাৰ পিছতেই ডিমা হাসাওত বিজয় উৎসৱ বিজেপিৰ। 28খন আসনযুক্ত ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদৰ 6খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিল বিজেপিৰ প্ৰাৰ্থী। 22খন আসনৰ বাবে আজি নিৰ্বাচনী ফলাফল ঘোষণা কৰা হ'ল। আৰু পুনৰবাৰ বিজেপিৰ দখললৈ গ'ল ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ। বিকাশ আৰু উন্নয়নৰ শ্লোগান। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতি থকা আস্থাৰ বাবেই বিজেপিৰ এই জয়যাত্ৰা বুলি অভিহিত কৰিলে বিজেপিৰ প্ৰাৰ্থীসকলে। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে দেৱলাল গালোচাই। আচ্ছা লাগ ৰা হে, আমাৰ টাৰ্গেট তো একদম খৰাপ হৈছে, 22 আচ্ছা হৈছে, 25 কা আগে পিছে মেটো পেলে ভি বোলা হে, আৰু এছে আশা কৰা হে, और अच्छा लगता है। और फिर सब जनता पब्लिक से हम लोग को 5 साल के लिए सुनेगा, विश्वास करेगा, वही जनता का काम करते जाएगा हम लोग। ये मेरा जीत सेकेंड टाइम है। फर्स्ट टाइम जो लास्ट इलेक्शन में हम एजीपी टिकट से जीता था, फिर बीजेपी पार्टी ने हमको उनके साथ काम करने का चांस दिया, और इस बार पार्टी लीडर्स बोलो और स्पेशली सीएम सर, देवलाल सर हमको विश्वास करके टिकट भी हमको दिया, और आज मैं खुश हूँ कि पार्टी और मेरा पब्लिक को हमने शर्मिंदा नहीं किया। भाई भल पाइसो और मोर माने हाफलंग पर जिका तो खूब टाफ, और मैं हेतु खबर बिचारिसो हेतु मोर अखलर हेरी कंट्रीब्यूशन न है, हेतु आदरणीय श्री प्रधानमंत्री नरेंद्र मोदी जी आसे, और चीफ मिनिस्टर डॉक्टर हिमंत बिश्व शर्मा, और ইয়াৰ যিটো চি এম ডেভেলপ কলেজৰ যিটো ডেভেলপমেণ্ট মডেল, সেইটো চাই পেলাইহে ইয়াৰ যিটো পাব্লিক মোক মেণ্ডেট দিছে। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ডিমা হাসাওত বিজেপিৰ বিজয়ে পুনৰ উৎসাহিত কৰি তুলিছে শাসকীয় দলটোক। ইতিমধ্যে লোকসভা নিৰ্বাচনত এই জয় বিজেপিৰ বাবে অতি তাৎপৰ্যপূৰ্ণ বুলি বিবেচিত হৈছে। লোকসভা নিৰ্বাচনৰ পূৰ্বে উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ এই নিৰ্বাচনক ৱাৰ্ম আপ মেচ হিচাপে বিবেচনা কৰা হৈছে, আৰু সেইবাবে প্ৰচাৰ অভিযানৰ পৰা আৰম্ভ কৰি প্ৰতিটো ক্ষেত্ৰতে বিজেপিয়ে গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছে, যাক লৈ বিৰোধীয়ে সমালোচনা কৰিছিল। বিজেপিৰ প্ৰচাৰ অভিযানক লৈ বিৰোধীয়ে সমালোচনা কৰা পৰিলক্ষিত হৈছিল। এফালে বিজেপিয়ে যেনেদৰে গুৰুত্ব সহকাৰে লৈছিল ডিমা হাসাও নিৰ্বাচন, ঠিক তেনেদৰে কিন্তু বিৰোধী শিবিৰ কংগ্ৰেছৰ ক্ষেত্ৰত তেনেকুৱা তৎপৰতা দেখিবলৈ পোৱা নহ'ল। কংগ্ৰেছ বৰ্তমান ব্যস্ত আছে লোকসভা নিৰ্বাচনক লৈ, কিন্তু বিজেপিয়ে লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ ডিমা হাসাও নিৰ্বাচনকো গুৰুত্ব সহকাৰে লৈ নিৰ্বাচনী বৈতৰণী পাৰ কৰিলে। আকৌ বিজেপিয়ে পৰিষদ গঠন কৰাৰ পথ প্ৰশস্ত কৰিলে ডিমা হাসাওত।